লগ পোৱাৰ কথা আছিল। আবেলি নদীৰ ঘাটত তোমাক লগ পোৱাৰ কথা আছিল দুয়ো লগ হ'ম, মনৰ কথা পাতিম আৰু হেঁপাহ পলোৱাই ৰঙা বেলিটোক চাম। যোৱা পৰত বাৰু ই কিয় ইমান ৰঙীন হয়? লাহে লাহে বেলিটো আঁতৰি যাব আৰু মই আন্ধাৰৰ আৱৰণ গুচাই তোমাকে চাম। তুমি লাজ কৰিব পাৰা, তাতো কোনো কথা নাই। মই তোমাৰ লাজ ভাঙিবলৈ বেহুদা কণ্ঠত হলেও সুৰ তুলিম আৰু গাম। লাহে দৈ বেলি হৈ যাকৈ যাবৰে হ'ল। হ'বনে? তুমি লাজৰ উৰণিখন আঁতৰাই হয়তো মোলৈ চাই হাঁহিবা আৰু ভাবিবা, কি যে কৰিছা তুমি। আৰে পাগল পাগল প্ৰেমিক মই নিস্বাৰ্থভাৱে ভাল পাব শিকিছো, চিঞৰিছো আৰু সঁচা প্ৰেমিক হোৱাৰ সপোন দেখিছো। সপোনততো কোনো বাধা নাই। আমিবোৰতো সপোনতেই হিৰো। মানালী হিমালয় কতবাৰ যে ঘূৰিছো সপোনত, এবাৰ মাথো লগ পোৱা আশা থাকিল। নৈঘাটত হেঙুলীয়া বেলিৰ আৱৰণত।